অপরাধ নামালে স্বাগতম মই পাপৰি কোকৰাঝাৰৰ গুৰুফেলাত বন্দুক দেখুৱাই কিখুৰী ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে সান্তু ৰায় নামৰ এজন যুৱকে এগৰাকী কিখুৰীক দিয়া প্ৰেমৰ প্ৰস্তাৱ মানি নলুৱাত বন্দুক দেখুৱাই ধৰ্ষণৰ চেষ্টা কৰে পাঁচমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনা বন্দুক আৰু সুকা অস্ত্ৰ দেখুৱাই বিগত পাঁচমাহ ধৰি কিখুৰীগৰাকী শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাই আহিছিল এই সান্তু ৰায় নামৰ যুৱকজনে শনিবাৰে নিশা পোন্ধৰ বছৰীয়া কিশোৰীগৰাকীক পুনৰ ভয় ভাবুকিৰে শাৰীৰিক সম্পৰ্ক স্থাপন কৰাৰ সময়তে পিতৃয়ে কথাটো জানি থানাত গোচৰ তৰে গুৰুফেলা আৰক্ষীয়ে লম্পট সান্তু ৰায়ক গ্ৰেপ্তাৰ কৰাত পোহৰলৈ আহিছে আৰু বহুতো চাঞ্চল্যকৰ তথ্য সান্তু ৰায় লৰাজনে এটা মাইনৰ ছোৱালীক পোন্ধৰ বছৰীয়া ছোৱালীক যিহেতু ধৰ্ষণ কৰিছে আমি আমচুৰ তৰফৰ পৰা তেখেতক যাতে ফাঁচি প্ৰদান কৰে আমি এইটো আমচুৰ তৰফৰ পৰা দাবী জনাইছোঁ আৰু এই অঞ্চলত বা এই আমাৰ অসমত যাতে এই ঘটনা দুনাই নহয় বা পুনৰাই নহয় তেখেতক যাতে ফাঁচি দিয়ে হয় বাবু কি দেখুৱাই আগৰ পৰাই এই ল'ৰাজনে যি কালি জঘন্য ঘটনা কৰিছে আমাৰ ৰেপ কেছ যিটো ৰেপ কাণ্ড কৰিছে এই মানে আগৰ পৰাই ভয় ভাবুকি দেখুৱাই নিচাযুক্ত কিবা টেবলেট খুৱাই এই কাণ্ড আগৰ পৰাই কৰিছে আৰু দাবী জনাইছোঁ যাতে আৰু আমাৰ আৰক্ষীৰ দাবী জনাইছোঁ যাতে এনেকুৱা ধৰণৰ ঘটনা পুনৰাই ঘটিব নোৱাৰে তাৰ কাৰণে কঠোৰতম শাস্তি বিহিব লাগে বিগত আঠ দিন ধৰি লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই কিশোৰী নিৰ্যাতন চলোৱাৰ অভিযোগত অভিযুক্তক বিজয় দশমীৰ দিনা সন্ধিয়া প্ৰকাশ প্ৰধান নামৰ এজন গাঁও প্ৰধানৰ কামনাৰ বলি হৈছিল এগৰাকী কিশোৰী বান্ধৱীৰ সৈতে পূজা চাবলৈ বুলি যোৱা কিশোৰীগৰাকীক নিজৰ গাড়ীৰে ঘৰত থৈ আহিম বুলি নিকৃষ্ট কাণ্ড সংঘটিত কৰে এই ঘটনা টুনিজান গাঁৱৰ গাঁও প্ৰধান প্ৰকাশ প্ৰধানৰ সৈতে আছিল জাকিৰ নামৰ আন এজন লোকো তেৰ অক্টোবৰত সংঘটিত ঘটনাৰ বিষয়ে দলহাট আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পাছতো লম্পট গাঁও প্ৰধান প্ৰকাশ প্ৰধানক আজিলৈকে কৰায়ত্ব কৰিব পৰা নাই ঘটনা সংঘটিত হোৱাৰ দিনা পূজা চাবলৈ যোৱা কিশোৰীগৰাকী ঘূৰি নহাত পিতৃ মাতৃয়ে বান্ধৱী দুগৰাকী সোধা পোছা কৰাতহে সমগ্ৰ ঘটনা পোহৰলৈ আহে গাঁওবুঢ়াই প্ৰকাশ প্ৰধানে আৰু আমি বৰ দুখ পাইছোঁ পোন্ধৰ বছৰীয়া চৌধ বছৰীয়া ছোৱালী এজনীক তেওঁলোকে পূজা ফিল্ডৰ পৰা উঠাই লৈ দুৰ্কাৰ্য কৰিছে তেওঁৰ যি ৰেপ কৰিলে আমি তেওঁক ধিক্কাৰ দিছোঁ আৰু আমাৰ অনুৰোধ প্ৰশাসনক তেওঁক অতি সোনকালে কৰায়ত্ব কৰক আৰু যতো পলাই আছে তেওঁৰ ফেমিলিয়ে জানিব ক'ত পলাই আছে তেওঁৰ ফেমিলিক কৰায়ত্ব কৰি মেলি সোনকালে তেওঁক এৰেষ্ট কৰক আৰু যি উচিত ব্যৱস্থা তেওঁক ল'বলৈ আছে লওক সোনকালে নতুবা চাহ জনগোষ্ঠীৰ ছাত্ৰ সন্থাই আন্দোলন কৰিবলৈ সাজু হৈ আছে সঞ্জীৱ লাহন আছে আমাৰ সৈতে ফোন যোগে সংযুক্ত হৈ আমি তেওঁৰ পৰা গোটেইখিনি কথা জানিম সেই যি গাঁও প্ৰধানগৰাকী সেই গাঁও প্ৰধানগৰাকীৰ বিৰুদ্ধে পূৰ্বতেও বহুখিনি অভিযোগ আছিল এতিয়া আকৌ তেওঁ এনেকুৱা ধৰণৰ নিকৃষ্ট কাণ্ড সংঘটিত কৰিছে গতিকে তেনে ক্ষেত্ৰত আৰক্ষীৰ ভূমিকা কি চাওক পাপৰি সম্পূৰ্ণ তেৰ তাৰিখৰ পৰা আজিৰ দিনটোলৈকে আঠ দিন উকলি গ'ল সেই আঠ দিনৰ ভিতৰত প্ৰকাশ উপাধ্যায় আৰু জাকিৰ আনচাৰী নামৰ যি দুই লম্পট আছিলে সেই লম্পটক এতিয়ালৈকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই অতি পৰিতাপৰ বিষয় যিহেতু স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় আৰু লখিমপুৰত আৰক্ষী একেবাৰে সৰব বুলি এটা চৰ্চা চলে কিন্তু সেই সৰব আৰক্ষীৰ সন্মুখত এই দুই শালীনতা হানি কৰা কিশোৰীৰ শালীনতা হানি কৰা দুই লম্পট এতিয়ালৈকে ক'ত পলাই আছে সেইটো অতি ডাঙৰ কথা আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীৰ তদন্তৰ নামত ইতিমধ্যে প্ৰকাশ উপাধ্যায় যিখন বাহন সেই বাহনখন জব্দ কৰিছে বা প্ৰকাশ উপাধ্যায় ঘৰৰ যিসকল পৰিয়াল আছে পৰিয়ালক সোধপোছ কৰি আছে আৰু কিন্তু প্ৰকাশ উপাধ্যায়ক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এটা কথা পাব এই সময় এই প্ৰসংগক্ৰমে ক'ব লাগিব প্ৰকাশ উপাধ্যায় এইটোৱেই প্ৰথম অপৰাধ নহয় ইয়াৰ পূৰ্বে ৰাজহুৱা সম্পত্তি হানি কৰা বা বিভিন্ন মহিলাক ভয় ভাবুকি খুওৱা চাহ বাগানৰ মাটি দখল কৰা চাহ গছ কাটি পেলোৱা ইত্যাদি বহু অপৰাধ আছে তাৰপিছতে কিন্তু এই প্ৰকাশ উপাধ্যায় কেনেকৈ গাঁও প্ৰধানৰ দৰে দায়িত্বত আছে সেইটো এটা অতি ডাঙৰ কথা যিহেতু গাঁও প্ৰধানজনক স্থানীয় দণ্ডাধীশ হিচাপে গণ্য কৰা হয় সেই গাঁও প্ৰধানজনে কেনেকৈ এনেদৰে তেওঁ দায়িত্ব পালন কৰি আছে আৰু অৱশেষত যিটো ঘটনা সংযোজিত কৰিলে আচলতে বৰ্ণনা কৰি শেষ কৰিব নোৱাৰি এগৰাকী তেৰ বছৰীয়া কিশোৰী ঘৰলৈ লৈ অনাৰ প্ৰলোভন দি ৰাস্তাৰ পৰাই উঠাই আনিছিলে উঠাই আনি দুজনে জাকিৰ আনচাৰী আৰু প্ৰকাশ উপাধ্যায় ইতিমধ্যে শালীনতা হানি কৰিলে বহু সময় ধৰি কিশোৰীগৰাকীক অকলশৰে নিৰ্জন স্থানত ৰাখি থৈছিলে যেতিয়া নেকি পৰিয়ালৰ লোকে গৈ এজাহাৰ দাখিল কৰিছিলে দলহাট আৰক্ষী থানাত
তেতিয়া বিচার গুচার চলিছিল আর অবশেষত পিছ রাতে আহি কিশোরীগী ঘর ওলাইছিলহি। তারপর যে ঘটনার সবিশেষ ওলাইছিল যে আসলতে কিশোরীগীক যৌন উৎপীড়ন চলা হল বা দুজন লম্পতে শালীনতা হানি করলে। আর ইতিমধ্যে চিকিৎসকেও স্পষ্টকে কৈছে যে চিকিৎসকেও প্রমাণ পাইছে যে কিশোরগীর ক্ষেত্রে কি হল ইমানোর পিছতো কিন্তু সেই দুজন এতালেক কত পলাই আছে সে একটা ডর প্রশ্ন। আমি আরক্ষী উচ্চ পর্যায়ের বিষয়াসকলকে সুদিছি যে কিয় গ্রেপ্তার করা হওয়া নাই বা কত থাকি পড়ে কিয় কেন ধরনের অভিযান চলাই আছে উত্তর ঘটানুগত এটা কথাই কব বিচাৰে যে আৰক্ষীৰ তদন্ত অব্যাহত আছে শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব। আৰু কত পলাই আছে আমাৰ প্ৰশ্ন সেইটোৱে কত পলাই আছে আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই অসম আৰক্ষীয়ে ঢুকি নোপোৱা কি এনেকুৱা স্থান আছে য'ত নেকি সেই প্ৰকাশ উপাধ্যায় আৰু জাকিৰ আনসাৰী নামৰ দুই লম্পট পলাই আছে। আর হোটেলত হিন্দু যুবক গোমাংস খুবলে চেষ্টা করাক করিমগঞ্জত চাঞ্চল্যর সৃষ্টি হয়েছে। বেলেগ ধর্মর হোটেলত এজন হিন্দু ধর্মর যুবক ইচ্ছাকৃতভাবে গোমাংস খার চেষ্টা চলার অভিযোগ। সুরজিৎ সিনহা নামের যুবকজনে এই চাঞ্চল্যকর অভিযোগ আনিছে। বারৈগ্রাম চেরাগী বজার হিন্দুস্তান হোটেলত যুবকজনে আহার গ্রহণ করবলে গৈছিল। সেই সময়তে হোটেলর কর্তৃপক্ষ মুরগির মাংস বলে গোমাংস দিয়ার অভিযোগ উত্থাপিত করেছে সুরজিৎ সিনহায়। হোটেলখনত হিন্দু দেব দেবীর ফটো লগাই হিন্দু লোকক প্রতারণা করার অভিযোগ আনিছে। এই ঘটনার পাছতে করিমগঞ্জ আরক্ষী হোটেলখনের সত্তাধিকারীসহ দুজন কর্মচারীক গ্রেপ্তার করেছে। হোটেল কর্তৃপক্ষক এই কথা অবগত করা যুবকজনক ওলোটাই অপদস্থ করে মালিক আর কর্মচারী। অভিযোগ অনুসরি করিমগঞ্জের বারৈগ্রাম এলাকার চেরাগী বজার প্রায় এনে ঘটনা সংঘটিত হয়ে অহার অভিযোগ আছে। এনে একাংশ হোটেলের বিরুদ্ধে প্রশাসনক ব্যবস্থা গ্রহণের দাবি জানাইছে স্থানীয় রাইজে। হিন্দুস্তানি হোটেল এখানে একটা আছে, আমার দেবতার ফটো তো আছে সবগুলা। আমি ডুকছি ডুকিয়া কইছি চা আছে নেই চা আছে করে জিজ্ঞাসি বাদ হইব নি। আমি হিন্দু মানুষ, ওই কেসে কেসে যে বইছিল এ বইছে ওই এটা হিন্দু মানুষের লাগিয়ে বানানি হয়েছে কিতা কিতা বানানি ওই মাছ আর মুরগি। আমি বারবার জিজ্ঞাসি যে তাহলে দেখো আমি হিন্দু মানুষ অন্য কিছু হইলে খাই তাহলে না না এগুলো আপনারা লাগিয়ে করা হয়েছে। আমি বাতে বইছি আমার বন্ধুগুলো অন্য টেবিলের লগে তার লগে বইছিলাম, তারা কইছে অন্য টেবিলে এ বাদ খাও যে ম্যানেজারটা ইয়ে জিজ্ঞাসি আমার কিতা দিতাম অত মুরগি মাংস দিয়ে ও হে আনিয়া দিছে মাংস মাংস দেওয়ার পরে তারা জিগাইছে আমার বন্ধু মুসলিম ছেলে একটা আছে দেখো আমার লগর কিন্তু অন্য কিছু হইলে খাইছে কারণ হিন্দুস্তানি হোটেল নিশ্চিন্তা তুমি খাও মুরগি। পরে যে সময় ঢুকাইছি বাতর মধ্যে ঢুকাই যে সময় আমি মুখও দিতেও তো আমরা তো কোনোদিন খাই না। আমি পরে দেখছি আমার এখন অ্যাটাক করে লাগবে তারা মানুষকে গেরাও করি লাগাই দিছে। ওই সময় আমি পাথারকান্দি অফিস স্যারকে ফোন করছি, সাড়ে পাঁচ মিনিটের ভিতরেই আসামিও দর্শন আমারও উদ্ধার করিয়া আইছেন। ফাদিল হুসে ইসরায়েলে ইরান আক্রমণ করবলে করা পরিকল্পনার ভয়ঙ্কর ব্লু প্রিন্ট। ইরান আক্রমণ সম্পর্কত প্রস্তুত করা গোপন নথিপত্র ফাদিল হওয়াত আমেরিকা আর ইসরায়েলত হাহাকার লাগিছে। ইরান আক্রমণ সম্পর্কত প্রস্তুত করা আমেরিকার চোরাংচোৱাৰ দুটাকৈ গুরুত্বপূর্ণ ফাইল ফাদিল হওয়ার পাছতে অস্বস্তিত পড়েছে এটা আমেরিকা। কেন আমেরিকায় গোপনে চোরাংচোৱা উপগ্রহরে তোলা ইরানের বিভিন্ন স্থানের ফটো আর প্রতিবেদন ফাইল দুটাত সন্নিবিষ্ট হয়ে আছিল, যার বাবে আমেরিকায় তদন্ত ঘোষণা করেছে। এই সম্পর্কত ন্যাশনাল জিও স্পেশালিস্ট ইন্টেলিজেন্স এজেন্সি দ্বারা প্রস্তুত করা ইরান আক্রমণের ফাইল দুটা কোনে কেনেকৈ ফাদিল করলে তাক লৈ এতিয়া চর্চা চলিছে হোয়াইট হাউসত। ইসরায়েলক ইরান আক্রমণের বাবে আমেরিকায় গোপনে প্রস্তুত করেছিল দুটাকৈ গুরুত্বপূর্ণ ফাইল যত আছিল ইরানের প্রতিরক্ষা সম্পর্কীয় বহু গোপন তথ্য আর স্থানের ছবি। ইরান আক্রমণের নথিপত্র সমূহ সাইবার অপরাধী হ্যাক করেছিল নে ইচ্ছাকৃতভাবে কোনো লোকে ফাদিল করেছিল তার উপর তদন্ত চলাই আছে আমেরিকায়। উল্লেখযোগ্য যে যোৱা আগস্ট মাহত আমেরিকার প্রাক্তন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর বর্তমানের নির্বাচনী প্রচারের বহুকেইটা গুরুত্বপূর্ণ নথিপত্র ইরানে সাইবার আক্রমণ করার তথ্য ফাদিল করেছিল চোরাংচোৱা সংস্থায়। লক্ষণীয়ভাবে ইরান আক্রমণ সম্পর্কত আমেরিকায় প্রস্তুত করা নথিপত্র সমূহ 15 আর 16 অক্টোবর মিডল ইস্ট স্পেকটেটর নামের একটা টেলিগ্রাম চ্যানেলের জড়িয়ে ফাদিল করেছিল দুষ্ট চক্রয়। প্রকৃততে কি আছিল আমেরিকার এই চোরাংচোৱা প্রতিবেদনত? তথ্য অনুসরি ইসরায়েলের সম্ভাব্য ইরান আক্রমণের বাবে আমেরিকায় চিহ্নিত করেছিল ইরানের বহুকেইটা গোপন স্থান, চোরাংচোৱা উপগ্রহের জড়িয়ে আমেরিকার প্রতিরক্ষা স্থান, অস্ত্র শস্ত্র ভান্ডারের ফটো, ইরান আক্রমণের বিশদ বিবরণ আছিল। সামরিক প্রস্তুতির রূপরেখা দাঙি ধরা হয়েছিল প্রতিবেদন। আর
মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে গুৱাহাটীৰ জ্যোতিকুছিৰ ঘৰৰ ভিতৰতে উদ্ধাৰ হোৱা বৃদ্ধাৰ কংকাল। আমি কিছু সময় পূৰ্বে পূৰ্বৰ বাতৰিত আমি জনাইছিলোঁ, দেখুৱাইছিলোঁ, আপডেটখিনি দেখুৱাইছিলোঁ যে আজি কংকাল লৈ যোৱা হৈছে, দণ্ডাধীশৰ উপস্থিতিত লৈ যোৱা হৈছে আৰু বহুতে অভিযোগ কিছু প্ৰকাৰে আনিছে। দণ্ডাধীশে ইতিমধ্যে কৈছে যে যিহেতু যিগৰাকী পুত্ৰ পুত্ৰগৰাকীক দেখিলে লাগে যে তেওঁ মানসিকভাৱে অসুস্থ হয়, কিন্তু তাৰ মাজতো কিছুমান প্ৰশ্ন থাকিব পাৰে। বহুতে কৈছে যে পেঞ্চনৰ ধন নোপোৱাৰ ভয়ত হয়তো পুত্ৰই মাকৰ মৃত্যুৰ তথ্য লুকুৱাই ৰাখিব পাৰে, কাৰণ সেই ধনেৰে যিহেতু জয়দীপ চলি আছিল। কোনোবাই আকৌ কৈছে যে শিৱৰ ফটো যিহেতু মৃতদেহৰ কাষত আছিলে, কংকালটোৰ কাষত আছিলে, গতিকে পূজা পাতল বেছিকৈ কৰিছিল নেকি। তাৰ লগতে কোনোবাই ভাবিছে বা সন্দেহ কৰিছে যে মাতৃ জি উঠিব বুলি এটা আশা কৰিয়ে, যিহেতু তেওঁ মানসিকভাৱে সুস্থিৰ নাছিল, গতিকে মাতৃ পুনৰ জি উঠিব বুলিয়ে ফটোখন ওচৰত ৰাখি পূজা কৰিছিলে, ওচৰত ৰুটিও দিছিলে, খাদ্যও দিছিলে, চানা পেকেটো তাত পোৱা গৈছে। গতিকে এই তাত ভিতৰত যিসকল লোকে প্ৰৱেশ কৰিছে এতিয়ালৈকে মাথো এজনে দুজন লোকেহে প্ৰৱেশ কৰিছে, তেওঁলোকে এইখিনি কথা কৈছে। কিন্তু এতিয়ালৈকে যিহেতু গোটেই কথাখিনি যদি চোৱা যায় যে হয় পুত্ৰ মানসিকভাৱে অসুস্থ, সেয়া দেখিলে বুজিব পৰা গৈছে, আৰু সমান্তৰালভাৱে যিহেতু আজি তিনি মাহৰ পূৰ্বে মাতৃৰ মৃত্যু হৈছে সেই কথা ওচৰ চুবুৰীয়াক জনোৱা নাই, কাৰণ ওচৰ চুবুৰীয়াৰ সৈতে কোনো ধৰণৰ কথা বতৰা পৰিয়ালটোৱে নাপাতিছিলে। আৰু কোনো কোনো লোকে ক'ব বিচাৰিছে যে পুত্ৰ এটা সময়ত ঠিকে আছিলে, কিন্তু পিতৃয়ে আচলতে বহুত বেছি কঠোৰ শাসনৰ মাজত পুত্ৰক ৰাখিছিল, যাৰ ফলত তেওঁ হয়তো মানসিকভাৱে ভাগি পৰিছিল, কাৰণ তেওঁ অন্য কাম কৰিব বিচাৰিছিল, কিন্তু পিতৃয়ে এখন কাঠৰ দোকান খুলি দিছিল। গতিকে পিতা পুত্ৰৰ সংঘাত আছিলে, যাৰ ফলত মানসিকভাৱে যথেষ্ট অসুস্থ পুত্ৰগৰাকী মাতৃৰ সৈতে আছিলে। পুত্ৰী ডেৰ বছৰ পূৰ্বে মৃত্যু হৈছে, কিন্তু মাতৃ যেতিয়া মৃত্যু হ'ল তেতিয়া সেয়া তেওঁ বিশ্বাসত ল'ব পৰা নাছিলে, যেতিয়া ঘৰত এই তিনি মাহত ইমানেই হাবি জংঘল হ'ল যে ওচৰ চুবুৰীয়াই লাহে লাহে সন্দেহ কৰিবলৈ আৰম্ভ কৰিলে। তাৰ পাছতে আৰক্ষীক খবৰ দিয়া হ'ল, পৰিয়ালৰ লোকক খবৰ দিয়া হ'ল, দূৰ দূৰণিৰ যি সম্পৰ্কীয় পৰিয়াল আছে তেওঁলোক আহি উপস্থিত হ'ল, পৰৱৰ্তী সময়ত তাৰ কংকাল উদ্ধাৰ হ'ল। উৎপল আছে আমাৰ সৈতে, আমি এই মুহূৰ্তৰ খবৰখিনি উৎপলৰ পৰা লাভ কৰিম। উৎপল, আৰক্ষীৰ বিশ্বস্ত সূত্ৰ ইতিমধ্যে সদৰি কৰিছে যে যিগৰাকী জয়দেৱ দে আছে জয়দেৱ দেক মুকলি কৰি দিয়া হৈছে আৰু মৃতদেহ নশ্বৰ দেহ বুলি ক'ব নোৱাৰি, যিহেতু কংকালখিনি লৈ যোৱা হৈছে আৰু জয়দেৱ দে এতিয়া বাসগৃহৰ ভিতৰত আছে। সতীৰ্থ এতিয়া বাসগৃহটো দেখুৱাব যে গিৰিণৰে দেখুৱাইছে ভিতৰ ভাগৰ দৃশ্য, তেখেতে খিৰিকী খুলিছে, সন্তানগৰাকীক থৈ গৈছে, অৰ্থাৎ জয়দেৱ দেক মানসিকভাৱে যে বিকাৰগ্ৰস্ত সেই কথা আৰক্ষীৰ পৰা প্ৰতীয়মান হৈছে, যাৰ ফলত তেখেতক কোনো কাৰণতে মেডিকেললৈকে হওক বা আৰক্ষীৰ জিম্মাত যোৱা নিশা ৰাখিছিলে যদি আজি মুকলি কৰি দিয়া হৈছে। আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাম ভিতৰ ভাগৰ, কিছু কষ্ট কৰি দেখুৱাম যে যিহেতু আমি যি ঘৰৰ পৰিৱেশ চৌ দিশৰ যি আকাৰ দেখুৱাব যে কেনেধৰণৰ এক জংঘল পৰিৱেশ, ঘন জংঘলে আৱৰি ধৰিছে এয়া দৃশ্য। এইটো হৈছে বাসগৃহ, বাসগৃহৰ যিফালে চোৱা যায় সিফালে জুম কৰি যদি দেখুৱাব পাৰি সম্ভৱ হয়, দেখুৱাইছোঁ যে এই যি বাসগৃহটো আছে, বাসগৃহটো সকলোফালে ঘন হাবি জংঘলে আৱৰি ধৰিছে আৰু এয়াই আছিল তেখেতসকলৰ বাসগৃহত যোৱা পথ। আৰু আমি মন্দিৰ ভাগত আছোঁ, মন্দিৰৰ পৰা সেই দৃশ্য দেখুৱাইছোঁ যে এই যিটো বাথৰুম আছিলে, বিশেষকৈ যে শৌচাগাৰেই হওক বা বাথৰুম বনাইছিলে, বাথৰুমটো যদি চোৱা যায় যেনিয়ে চোৱা যায় তেনিয়ে ঘন জংঘলে আৱৰি ধৰিছে, কোনো কাৰণতে তাত মানুহ প্ৰৱেশ কৰিব নোৱাৰি। আৰু আমি উল্লেখ কৰিছিলোঁ যে এই যিটো কেম্পাছ যদি চোৱা যায় এটা বহুত ডাঙৰ কেম্পাছ, বিশেষকৈ ইয়াতে ডেৰৰ পৰা দুই কথা মাটি হ'ব বুলি উল্লেখ কৰা হৈছে আৰু ডেৰ দুই কথা মাটিখিনি হয়তো কাৰোবাৰ চকু পৰিছিলে নেকি তেনেধৰণৰ কথাসমূহ আহিছে। বিশেষকৈ যেতিয়া ইয়াৰলৈকে কোনোবা লোকে খবৰ ল'ব আহে তেতিয়া জয়দেৱ দেৱে উল্লেখ কৰে যে কিয় আহিছ, মাটি লাগে নেকি, অৰ্থাৎ পৰিয়াল কেন্দ্ৰিক কিছু সংঘাত হোৱাৰ কথা আৰক্ষীয়ে সেই কথা লাভ কৰিছে। আৰু আমি কিছু আগুৱাই যাম, যিফালে চোৱা যায় এই যিটো মই উপস্থিত থকাৰ বাওঁফালৰ দৃশ্য, এই গোটেই হাবি জংঘলেৰে আৱৰি পৰিছে, এই এই স্থানতে তেখেতসকলৰ বাসগৃহ আছে এই মুহূৰ্তত দেখুৱাই গৈছে। এই যিটো কেম্পাছ আছে একেবাৰে যিখন লাষ্টলৈ ৱাল আছে, দেৱাল আছে, সেই দেৱাল পৰ্যন্ত তেখেতসকলৰ মাটি আৰু যিফালে চোৱা যায় সিফালে হাবি জংঘল। আৰু ওপৰ ফালৰ দৃশ্য দেখুৱাব যে আম গছ আছে, কঁঠাল গছ আছে, তামোল, এখন লমালমে লাগি থকা ফুল হেৰি ফুলবাৰী বুলি ক'ব পাৰি, বা বাৰীখনত যদি চোৱা যায় মধুৰি আম আছে, কিন্তু খাবলৈকেহে মানুহ নাই, সকলো পৰি ইয়াতে সৰি যায়, এয়া হৈছে পৰিৱেশ এক প্ৰকাৰ। ইয়াৰ ভিতৰতে তেখেতসকলৰ আৱাসগৃহ আৰু তাত এনেদৰে তেখেতসকলে আছিলে। আৰু যিহেতু আৰক্ষী আহিছিলে, দণ্ডাধীশ আহিছিলে, দণ্ডাধীশে এক প্ৰকাৰ মন্তব্য দিয়াতে উল্লেখ কৰিছিলে যে ঘৰটোৰ অৱস্থা স্বাভাৱিক নাছিলে, ঘৰটো বিশৃংখল হৈ আছিলে, যাৰ ফলত তেওঁক এতিয়া মুকলি কৰি দি থৈ গ'ল আৰু আৰক্ষীয়ে তেওঁক নিনিলে। এতিয়া পৰিয়ালৰ লোকে তেওঁ কেনেধৰণৰ চিকিৎসা কৰে বা গোটেই কাম কাজখিনি কিদৰে কৰে সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। পুনৰ উল্লেখ কৰিব বিচাৰিম যে জয়দেৱ দেক যোৱাকালিৰ দিনটোত নিশাৰ ভাগত তেওঁক ফটাখিল আৰক্ষীয়ে লৈ গৈছিলে, কিন্তু আজি তেওঁক মুকলি কৰি ইয়াতে থৈ গ'ল। আৰু এই মুহূৰ্তত যি দৃশ্য দেখি আছে আপুনি দেখিয়ে অনুমান কৰিছে কি ধৰণে এক প্ৰকাৰ এই বাসগৃহত তেখেতসকলে বাস কৰিছিলে, যে যেনিয়ে চোৱা যায় তেনিয়ে ঘন জংঘল, এক প্ৰকাৰ অটব্য অৰণ্য সদৃশ পৰিৱেশ। আৰু এই আমি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে জয়দেৱ দেক এই মুহূৰ্তত আৰক্ষীয়ে নিয়া নাই, তেওঁক বাসগৃহত থৈ গৈছে। এতিয়া হয়তো পৰিয়ালৰ দায়িত্ব থাকিব যে যি সম্বন্ধীয় মোমায়েকে হওক বা ককায়েকে হওক তেখেতসকলৰ চিকিৎসা কিদৰে কৰিব পাৰে বা চিকিৎসা সেৱা কৰি কিদৰে সুস্থ কৰিব বা জয়দেৱে কি কৰিব বা এই গোটেই কথাখিনি এতিয়া পাছত তেওঁলোকৰ পৰিয়ালৰ মাজলৈ গোটেই কথাখিনি গুচি গ'ল। এতিয়া যেন হওক, আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত।
ল'ৰাজন মানে একচুৱেলি সৰুতেতো আমাৰ লগতে খেলা ধূলা কৰা ল'ৰা। এতিয়া কথাটো হৈছে কি, তাক সেই ঘৰৰ বান্ধোনত ৰাখোঁতে ৰাখোঁতে মানে বাপেকে তাক হয়তো তাক ফ্ৰী হেণ্ড দিয়া নাই বা হেৰি দিয়া নাই, সি অলপ চাইকো প্ৰব্লেম হৈ গৈছে তাৰ। তাক মনৰ ইচ্ছা মতে একো কৰিব দিয়া নাই, সদায় 11টামান বাজিলে সিহঁতৰ বাপেক পুতেকৰ যুদ্ধ আৰম্ভ হৈ যায়। সেনেকৈ চলি থাকে, আমি গ'লেও আমি তেওঁলোকৰ মাজত কি ইণ্টাৰফেয়াৰ কৰিম আৰু। সেনেকৈ যাওঁতে বাপেক এসময়ত ঢুকাল, মাক আৰু সি থাকিল। এতিয়া মাক আৰু সি থাকিলেও পেঞ্চনটো পায় তেওঁলোকে, নিশ্চয় ৰেলৱেত চাকৰি কৰিছিল যিহেতু, গতিকে সেই লৈ তেওঁলোকৰ মাজত মানে কি এতিয়া সেই লৈ চলি আছে। কিন্তু এতিয়া আমি যদি তাৰ মাকৰ খবৰ ল'ব যাওঁ, গেটতে কয় মোৰ সম্পত্তি খাব আহিছা, মোৰ মাৰ খবৰ ল'ব আহিছা, মোৰ সম্পত্তি খাব আহিছা, তোমালোকে মোৰ সম্পত্তিবিলাক লৈ যাবা, সেই লৈ মানে সেনেকৈ কৰোঁতে কৰোঁতে কোনো তাৰ কাষ চানো চপা হ'ল। গতিকে এতিয়া লাষ্ট কিমাহ, আজি 3 মাহমানৰ পৰা ধৰকচোন জংঘলবিলাক এনেকৈ গজিছে মানে সেইখন অটব্য অৰণ্যৰ মাজত আছে, সেনেকুৱা হৈছে মানে গেটৰ পৰা আপুনি ভিতৰফালে দেখা নাপায় কি হৈছে। আমাৰো অলপ সন্দেহ হৈছে যে কি হৈছে, দুই এজনে সুধিছে, কালিহে হয়তো ক'লে যে মানে কি হৈছে যে মা নাই বুলি। তাৰপাছতে ওচৰ পাঁজৰৰ মানুহে তেওঁ ৰিলেটিভখিনিক মাতিলে, মাতি পুলিচ চুলিচ আনিহে সোমাই পেলাই গম পোৱা গ'ল যে ঘটনাটো এনেকুৱা হৈ আছে। সি কিবা এখন সেই কাঠৰ দোকান এখনত তাক কামত সোমাই দিছিলে, সি সেইটো লৈ বিৰাট আপচেট আৰু বাপেকৰ লগত, সেই কাঠৰ দোকান লৈ লৈ সি মানে কাজিয়া কৰে। কি নাম আপোনাৰ? কি হৈছিলে? একো হোৱা নাই, নৰ্মেলি যেনেকুৱা হয়, বেমাৰ আছিল বাছ, কি হয় কৰিম। তাৰপিছত হয়তো তাৰপিছত আৰু কি হ'ব, ৰাতিপুৱা শুই ৰুই দিব বাছ। কি নাম মাৰ? শ্ৰী পূৰ্ণিমা দেৱ। অন্ধবিশ্বাস বুলিয়েতো ভাবা যায়, সি অন্ধবিশ্বাসত আছে, মাথাটো অলপ কি আছে নাজানো, অকল ওরা দিনটো এই অং নম শিবাই অং নম শিবাই এনেকেই থাকে। সেইটো সি এতিয়া ভিতৰত কি কৰিছে আমিতো নাজানো। আমি এতিয়া মানে শুনি পেলাই ভাবি আছো কি জানি অন্ধবিশ্বাসেই হৈ আছে তাৰ, যে মায়ে আকৌ আহিব, দেউতাৰ লগত গৈছে এনেকৈ কৈ আছে। কালি কৈ আছে দুয়ো একলগ হৈছে নহয়, এনেকৈ কৈছে, দুয়ো আছে তো একলগতেই আছে দুয়ো, মাকে গ'ল আৰু এনেকৈ কৈ আছে, পুলিচক কৈছে। আমাৰ কি কৰিলে, কিবাকৈ তেওঁৰ সম্পৰ্কীয় মানুহক ফোন কৰি পেলাই লৈ আহিলে, মহাক আৰু মমায়েক আহিছে কোনোবা আহি, তেওঁলোকেতো সোমাব নোৱাৰিলে, গেটত তালা মাৰি থাকে, খুলিও নিদিয়ে। পুলিচত যাই মমায়েক আৰু কোনোবা কোনোবাই যাই জনাই থৈ আহিলে, অহাৰ পিছত পুলিচ অহাৰ পিছত পুলিচেওতো সোমবা নোৱাৰে, গেটত তালা মাৰা আছে, সি খুলি নিদিয়ে। তাৰপিছত চাইছে যে অৱস্থাটো তেনেকুৱাই, মানুহজনী ঢুকাইছে, কিমান দিন দেখা নাই বুলি ক'ব গ'লে অলপ টান হয়, তথাপিও 6 মাহমানৰ আগৰ পৰাই তেওঁক আমি মাতো শুনা নাই, আকৌ শুনা নাই। চৰকাৰী চাকৰি দিয়াৰ নামত ধন আত্মসাত কৰি গ্ৰেপ্তাৰ হৈছে শিক্ষকসহ এজন প্ৰবঞ্চক। এই ঘটনা সংঘটিত হৈছে কৰিমগঞ্জত। চৰকাৰী চাকৰি বজাৰ মেলা আব্দুল ছামেদ বৰভূঞা নামৰ এজন শিক্ষক আৰু জামাল উদ্দিন ওৰফে আফটাৰ হুছেইন মজুমদাৰ নামৰ প্ৰবঞ্চকটোক গ্ৰেপ্তাৰ কৰিছে। পোহৰলৈ আহিছে বৰাকত তেওঁলোক দুজনে মেলা চৰকাৰী চাকৰি বজাৰৰ চাঞ্চল্যকৰ তথ্য। মে মাহৰ পৰা জামাল উদ্দিন নামৰ প্ৰবঞ্চকটোৱে বৰাকত চৰকাৰী চাকৰি দিয়াৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছে 800,000 টকা। প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা চাকৰি দিয়াৰ নামত লৈছিল 11,000 আগধন। মাত্ৰ 60,000 টকাতে চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দি দুই প্ৰবঞ্চকে মিলি বহুতৰে পৰা আগধন 11,000 টকাকৈ সংগ্ৰহ কৰিছিল। দুই প্ৰবঞ্চকৰ কথা জানিব পাৰি একাংশ ভুক্তভোগী লোকে আৰক্ষীৰ কাষ চপা দেওবাৰে দুয়োকে গ্ৰেপ্তাৰ কৰা হয়। এটা এফআইআৰ ৰেজিষ্টাৰ হৈছিলে যে কেইজনমান ব্যক্তিয়ে আমাৰ পঞ্চায়তৰ ফৰ্থ গ্ৰেড BL-ত চাকৰি দিম বুলি আমাৰ বদৰপুৰ এলেকাৰ বিভিন্ন মানুহৰ পৰা পইচা সংগ্ৰহ কৰি আছিলে, আৰু তাৰপিছত যেতিয়া মানুহবিলাকে যোগাযোগ কৰিব ধৰিলে তেওঁলোকৰ ছুইচ অফ কৰি আকৌ পলাতক অৱস্থাত আছিলে। যোৱাকালি আমি শিলচৰ সোণাইত আৰক্ষীৰ সহযোগত আৰু আমাৰ বদৰপুৰ থানাই এটা অপাৰেশ্যন কৰি এই ক্ষেত্ৰত জড়িত থকা দুজন ব্যক্তিক আমি আটক কৰিবলৈ সক্ষম হৈছোঁ। তাৰে এজন হৈছে আব্দুল ছামেদ বৰভূঞা, তেওঁ পেছাগত হিচাপে এজন চৰকাৰী শিক্ষক, আৰু এজন হৈছে আফটাৰ হুছেইন মজুমদাৰ, তেখেতৰ ঘৰ হাইলাকান্দি, তেখেতৰ আৰু এটা নাম আছে জামাল উদ্দিন। এই দুজনে বহু দিনৰ পৰাই সাধাৰণ মানুহক চাকৰি দিম বুলি কৈ ঠগবাজি কৰি পইচা সংগ্ৰহ কৰি আছিল। বোকাখাটত লোমহৰ শক হত্যাকাণ্ড, পাষাণ পুত্ৰই মাতৃক হত্যা কৰাৰ সন্দেহ। বোকাখাটৰ হাবজুৰি বঙালী গাঁৱত সংঘটিত হৈছে এই ঘটনা। মাজু পুত্ৰ চন্দন বৰাই মাতৃক হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ঘটনাস্থলীত আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে। ইতিমধ্যে মাতৃক হত্যাৰ সন্দেহত দুই পুত্ৰ মামু বৰা আৰু চন্দন বৰাক আটক কৰিছে বোকাখাট আৰক্ষীয়ে। নিজৰ মাতৃক হত্যা কৰিছে এই দুটা পুত্ৰই, ইতিমধ্যে দুয়োটাকে গ্ৰেপ্তাৰ কৰা হৈছে। মই বজাৰ পাই ঘৰত সোমালোহি, সোমোৱা ভাত পানী খাই হোৱাৰ পিছত আপোনাৰ ফোন আহিলে মোলৈ যে এনে ঘটনা এটা হ'ল। তেওঁ মোৰ ক'ত হ'ল বোলে, এই আমাৰ এই চাউজি বঙালী গাঁৱতে হ'ল। তেওঁ মোলৈ কোন হয় বোলে, এনেকৈ বোলে কলি বুলি কৈছে আৰু, কলি আমাৰতো ৰিলেশ্যনো নহয়, তেওঁলোকৰ মাজত আমাৰ ৰিলেশ্যন নহয়, কি হ'ল বোলে কলি বোলে এই পিতেকে বোলে মাৰপিট কৰি মাৰ মাদা কৰি দিলে।
ONGCৰ বিষয়া অপহৰণৰ পৰিকল্পনাৰে জড়িত এজনে শিৱসাগৰ থানাত আত্মসমৰ্পণ কৰিছে। আত্মসমৰ্পণ কৰা লোকজন জৰিফত আহমেদ। আহমেদৰ ঘৰ শিৱসাগৰৰ ঢাইয়ালি। বৰ্তমানেও পলাতক হৈ আছে ONGCৰ বিষয়া অপহৰণৰ পৰিকল্পনাৰে জড়িত তাহিৰ উৰফে তাহিৰুল হোসেন। ইতিমধ্যে ঘটনাৰে জড়িত পাঁচজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে ONGCৰ বিষয়া অপহৰণৰ পৰিকল্পনাৰে জড়িত এজনে শিৱসাগৰ থানাত আত্মসমৰ্পণ কৰিছে। আত্মসমৰ্পণ কৰা লোকজন জৰিফত আহমেদ। গৰুচুৰৰ বাহনত উদ্ধাৰ হৈছে অস্ত্ৰ। দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ তৰোৱালৰ লগতে মাৰণাস্ত্ৰ। শিৱসাগৰৰ বেদবাৰীত সংঘটিত হৈছে এই ঘটনা। নিশা বেদবাৰী উত্তম গগৈ নামৰ এজন লোকৰ গোহালিৰ পৰা এটা গৰু চুৰি কৰিছিল। পিছত লোকজনে দেখি চিঞৰ বাখৰ কৰাত পলায়ন কৰে। যদিও কিছু দূৰৈত দুৰ্ঘটনাত পতিত হয় বাহনখন। দুৰ্ঘটনাগ্ৰস্ত বিলাসী বাহনখনৰ পৰা চোৰকেইটা পলাই পত্ৰং দিলে যদিও বাহনৰ ভিতৰত উদ্ধাৰ হয় তৰোৱাল আৰু মাৰণাস্ত্ৰ। এই ঘটনাৰ পিছতে শংকিত হৈ পৰিছে অঞ্চলবাসী। প্ৰদীপ গগৈ প্ৰতিবেদন আগবঢ়াওক। দগাঁৱৰ কাষেৰে যি ঐতিহাসিক বাঁহগড় গৈছে, সেই বাঁহগড়ৰ কাষৰ যি পথাৰ আছে সেই পথাৰত নিয়ন্ত্ৰণ হেৰুৱাই এখন বিলাসী বাহন পৰি গৈছে। সেই গাড়ীখন মই প্ৰথমে দেখুৱাইছোঁ। এই যিখন বাহন, এইখনতে চুৰি গৰু কঢ়িয়াই আনিছিলে। এই চুৰি গৰু কঢ়িয়াই আনি নিয়ন্ত্ৰণ হেৰুৱাই এই ধাননি পথাৰত পৰেহি যিখন গাড়ী দুৰ্ঘটনাগ্ৰস্ত হ'ল তাত কাষত যি গৰু দেখা গৈছে আপোনাৰ নেকি? মোৰ গৰু হয়। কেনেকুৱা কি হৈছিলে? এই গৰু যদি গোহালিৰ পৰা চুৰ কৰি লৈ আহিল কেতিয়া? ৰাতি প্ৰায় এটা ডেৰটামানত। তাৰপিছতে গৰু চুৰ হৈ গ'ল। আমি এতিয়া গৰু যদি যেতিয়া গাড়ীত থাকিবলৈ তেতিয়া বাঁহ কৰি সিহঁতে ঘৰলৈ ওলাইছোঁ। গাড়ী একদম পূৰা দবাই গুচি আহিল। তাৰপৰা আমাৰতো গাড়ী মটৰ কোনো নাই, চাইকেল টাইকেল নাই। আৰু ৰাতিখন সিহঁতৰ লগত যুঁজিবলৈ দিগদাৰ হয় আৰু ভয় লাগিল। সেহাতিকে আমি একো নকৰিলোঁ। ৰাতিপুৱা সেহাতিকে আমি আমাৰ ইয়াত প্ৰায় গৰু চুৰ হৈ থাকে। আমাৰ বেদবাৰী, দগাঁও, টাপুলি পুখুৰী আদি কৰি আমাৰ বহুত ইয়াত মানে খেতিয়কৰ গৰু, মানে হালোৱা গৰু প্ৰায় চুৰ হৈ থাকে আৰু গাখীৰতি গৰু চুৰ হৈ থাকে। এনেকুৱা বিলাসী বাহন, এই বাহনবিলাকত আমাৰ UN নম্বৰবিলাক নাই। এতিয়া এই গাড়ীখন চাব পাৰে, বেলিনো হয়। এই গাড়ীখন আইডেণ্টিফাই কেনেকৈ কৰিব পাৰি? চেচিছ নম্বৰ মিলাই চাওক প্ৰশাসনে চেচিছ নম্বৰ মিলাই কাৰ গাড়ী তদন্ত কৰি আমাক উচিত, আমাৰ ঘৰৰ ওচৰ চুবুৰীয়া গাড়ী নে ক'ৰ গাড়ী সেইটো আমি জানি তদন্তত আমি জানিব পাৰোঁ বিচাৰোঁ। কি দেখিছিলে এনেই? ৰাতিপুৱা মেলি ওলাই মেলি আহোঁতে দেখিছোঁ যে আমি ৰাতিপুৱা ওলাই আহোঁ, ওলাই মেলি আহি দেখিছোঁ যে গাড়ীখন ইয়াত পৰি আছে। গাড়ীখন পৰি আহি যেন দেখিছোঁ ওচৰত গৰু এজনী আছে। গৰুজনে ভিতৰতে চাইছোঁ তৰোৱাল চোৱাল মৰা নাই। এখন চক এইখনে উদ্ধাৰ মানে আমি ইয়াত দেখিছোঁ তৰোৱাল চোৱাল দেখিছোঁ, এইবোৰ কিবা জোতা চোতা চেণ্ডেল হেৰি চেৰি পঘা চঘা পৰি আছে, তেনেকুৱাবিলাকে বস্তু পাইছোঁ। আৰু এনেকুৱাবিলাক গাড়ীয়ে মানে আৰক্ষীও বৰ্তমান আহি উপস্থিত হৈছেহি। মই দেখুৱাইছোঁ কি ধৰণৰ মৰণাস্ত্ৰ লৈ আহে। এখন তৰোৱাল সেই গাড়ীৰ ভিতৰত উদ্ধাৰ হৈছে তৰোৱালখন। আৰু মই পুনৰ দেখুৱাইছোঁ ইয়াতে গৰু চুৰি গৰু কঢ়িয়াই আনিছিলে। ইতিমধ্যে যিহেতু বাহনখন দুৰ্ঘটনাগ্ৰস্ত হ'ল, গৰুজনী নিব নোৱাৰিলে ইয়াৰ পৰা। এয়া মই দেখুৱাইছোঁ, গৰুজনী বৰ্তমানেও পথাৰত আছে আৰু গৰাকী ওলাইছেহি। আৰক্ষী আহি ইতিমধ্যে উপস্থিত হৈছেহি ঘটনাস্থলীত। এয়া চেৰকাপাৰ আৰক্ষী চকী আহিছে। সেই চেৰকাপাৰ আৰক্ষী চকীক যিহেতু অৱগত কৰিছিলে আৰু তেওঁলোকে ততাতৈয়াকৈ আহি ইয়াত উপস্থিত হৈছেহি। অনাগত সময় হ'ব এইখন, এই বিলাসী গাড়ীখন, বেলেনৰ গাড়ীখন কাৰ গাড়ী, কোনে গৰু চুৰি কৰি আনিছিলে। জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ পাছত পুনৰ আৰম্ভ হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণ। জম্মু কাশ্মীৰৰ গান্দেৰবল জিলাত দেওবাৰে নিশা সন্ত্ৰাসবাদীয়ে চলাই ভয়ংকৰ আক্ৰমণ। সুৰংগ নিৰ্মাণ কৰি থকা শ্ৰমিকৰ ওপৰত সন্ত্ৰাসবাদীৰ নিৰ্বিচাৰ গুলীচালনাৰ ফলত 7 লোকৰ মৃত্যু হৈছে। শ্ৰীনগৰ লেহ ৰাষ্ট্ৰীয় ঘাইপথত সুৰংগ নিৰ্মাণ কাৰ্য চলি আছিল। এটা ব্যক্তিগত নিৰ্মাণকাৰী সংস্থাৰ অস্থায়ী শিবিৰ আৰু কাৰ্যালয়ত চলোৱা আক্ৰমণত নিহত হৈছে এজন চিকিৎসকো। সুৰংগৰ কাম কৰি উভতি অহাৰ সময়তে শ্ৰমিকসকলৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ কৰে সন্ত্ৰাসবাদীৰ দলটোৱে। সন্ত্ৰাসবাদীৰ গুলীত থিতাতে নিহত হয় দুজন শ্ৰমিক।
আনহাতে আহতসকলক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয়। এই ঘটনাৰ পাছতে চি আৰ পি এফ আৰু সেনাই অঞ্চলটো ঘেৰি ধৰি অভিযান চলাই আছে সন্ত্ৰাসবাদীৰ সন্ধানত। গুৰুতৰভাৱে আহত পাঁচজন শ্ৰমিক চিকিৎসালয়ত ভৰ্তি হৈ আছে। সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনাক গৰিহণা দিছে গৃহমন্ত্ৰী অমিত শ্বাহে। সদ্য দায়িত্বপ্ৰাপ্ত জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই সন্ত্ৰাসবাদীৰ এই আক্ৰমণক কাপোৰ খালি আখ্যা দিছে। ইফালে আহত কেইবাজনো শ্ৰমিকক উন্নত চিকিৎসাৰ বাবে শ্ৰীনগৰৰ স্কিমছ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। হতাহতৰ সংখ্যা আৰু অধিক বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে। সন্ত্ৰাসবাদীৰ আক্ৰমণ ৰোধ কৰি নিৰ্মাণ কাৰ্যত জড়িত শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ দাবী জনাইছে জম্মু কাশ্মীৰৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি তাৰিক হামিদ কাৰাই। Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil aru khantik pisote dekh bidek tothar rajyor 100 ta khobor loi druto sangbad Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil ইয়াৰে সৈতে অপৰাধ নামৰ প্ৰাপিত আলোচনা নমস্কাৰ।